নমস্কাৰ, যি নিউ চেপ্টাৰডাল লৈছে প্লেগ টেল ইনোচেন্সৰ, আমি লৰেণ্টেছৰ ফাৰ্মখন পালোহি আৰু তাৰ লগত আমি কথা চথা পাতিলোঁ। এতিয়া লৰেণ্টেছে মানে বুজালে হিগোৰ ব্লাডত কি চলি আছে, মানে এমেছিয়াক কৈছিলোঁ মই, এটা মানে কি এনচিয়েণ্ট ইভিল এটাৰ মানে হেৰি হৈ আছে, আৰু এনচিয়েণ্ট ইভিলটো মানে কি মই দেখালেহে ক'ব পাৰিম তাৰ বিষয়ে ভালকৈ। আৰু এই পাৰ্টটো আমি খেলিলেহে গম পাম, মানে বৰ্তমান এটা চলমুকা যদি কওঁ, হিগোৰ ব্লাডত মানে এটা এনেকুৱা এটা মানে ছুপাৰ নেচাৰেল মানে ইভিলৰ মানে তেনেকুৱা, আৰু সেই তাক মানে প্ৰাইম মেকুলা বুলি কয় মানে দেই, আৰু সেই মেকুলাটো পাৱাৰ ইমানেই যে এই যোনবোৰ নিগনি আছে না, সেই নিগনিবোৰক মানে ডেষ্ট্ৰয় বা কণ্ট্ৰল কৰিব পাৰে হিগুৱে, মানে ডেষ্ট্ৰয় আৰু মেইনলি, আৰু মানে নিগনিবোৰটো ডেষ্ট্ৰয় হ'ব নিবিচাৰে, সিহঁতৰো এটা পাৱাৰ থাকে না, সিহঁতে সেইটো কাৰণে মানে আমি সিহঁতে গম পায় আমি হিগুক কলে লৈ গৈ আছোঁ, তাৰ লগত কি কৰিম, সিহঁতে সেইবোৰ গম পায়, সেইটো কাৰণে সিহঁতে মানে আমাক বাধা দিব বিচাৰে, মানে সেইটো টাইপৰ মানে বস্তুটো প্ৰাইম মেকুলা। আমি এটা ইগনিফায়াৰ এটা বনাম ইয়াত, ইগনিফায়াৰটো বনালে মানে আমি বহুত হেৰিৰ পৰা ৰক্ষা পাম, মানে এইবোৰ ইয়াতে আছে বহুতেই মানে এই নিগনিবোৰক মানে কণ্ট্ৰল কৰিব বিচাৰে মানে দেই, সেইটো কাৰণে বহিগক বিচাৰি থকা কাৰণটো সেইটো। Do it slowly, it's not dangerous. All right. So, this is it. Wait! Oh no! No, we're stuck! Not yet. আমি এইবোৰ বনাই থাকিলোঁ, সিহঁতে গম পায় আমি কিহৰ কাৰণে বনাইছোঁ, সেইটো কাৰণে পাই গ'লে না আমাৰ পিছে পিছে আহি পেলাই। এতিয়া আমি ইমান চিন্তা কৰিব নালাগে, আমি সিহঁতক মাৰিব পৰা কেপাচিটি পাইছোঁ বাৰু, মাৰিব নহয় মানে আঁতৰাবৰ কাৰণে, মাৰাৰ সেইটো নাই, অকল সেইটো ডেষ্ট্ৰয় কৰিবৰ ক্ষমতাটো হিগৈ আছে, কিন্তু মানে এইটো নহয়গৈ কিহৰ কাৰণে নহয় এইটো মই নকওঁ বাৰু। এতিয়া হিগৰ লগত মানে বহুত বেয়া এটা বস্তু হয় এইটো পাৰ্টটোত আমি গম পাম, সেইটো কাৰণে পাৰ্টটো খেলি মানে বহুত বেয়া লাগে মানে। আমি ইয়াৰ পৰা যামগৈ এতিয়া, গাড়ীটো খাই হৈ গ'ল না ইহঁতে, এয়া পাই গলিবি, খায়ে আছে বে গাড়ীটো, কিন্তু মানে বেছি আহিল মানে ইহঁত, আৰে নহয় বে তলত ওপৰত যাব লাগিব মই। এইবোৰ ইয়াৰ গোটেই ফাৰ্মখন ভৰ্তি হৈ গ'ল বে ইহঁত আহি পেলাই, সিহঁতে গম পাই থাকে না শিকোৰ লগত কি হৈ আছে, সেইটো কাৰণে পাই গ'লি, সেইটো কাৰণে আমি ইগনিফায়াৰটো বনালোঁ যাতে অলপ সময়ৰ কাৰণে সিহঁতক আঁতৰ ৰাখিব পাৰোঁ, জুইৰ পৰা ভয় খায় ন ইহঁত। About earlier, I just wanted to tell you that I'm... Oh no! Amicia! Come back! The house is going dark! No! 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 Lucas, wait! There's something down! Look out! Do something! We have to leave! Now! গোটেই ঘৰটোৱে ডেষ্ট্ৰয় কৰিব পেলালে, আৰু লৰেণ্টেছ আৰু মৰি থাকিল, আৰু সি বেমাৰী হৈ আছিল না, বিচনাৰ পৰাতো সি নামিব নোৱাৰে। গোটেই ঘৰটো নিগনিবোৰে জুই লগাই পেলালে, আৰু লৰেণ্টেছ নাই আৰু, এতিয়া বচাব নোৱাৰিম আমি, তাক কেনেকৈ বচামনো, গোটেইখন গোটেই ঘৰটো এইটো গোটেই ঘৰডাল বৰবাদ দি, আৰু এতিয়া আমি ইয়াৰ পৰা যাব লাগিব, আমি মানে ঘোঁৰাটোৰ পিছে পিছে কিহৰ কাৰণে যাম, ই এনেকৈ জুই লগাই থৈ গৈছে না, আমি সেইটো কাৰণে তাৰ পিছে পিছে যাম, কিন্তু আমি যোনখিনি জুই নাই সেইটোত আমি জুই লগাই পেলাই ৰিভাৰখনক আমি ফ'ল' কৰিব লাগিব, সেইটো কেলৈ আহিবই পৰা নাই পিছে, একেলগে থাক। জুইত উইকৰে এইম নলয় কিয় বে,
এইম লৈছিলোঁ মই জুই কুৰাই এইম নল'লে কিয় বে আমি ৰিভাৰখনক ফ'ল' কৰিম আমি এইটো ৰাস্তাদি অহা আহিছিলোঁ জানো নাই এইটো ৰাস্তাদি অহা নাই আমি এইবোৰ বুলি মাটিত কি ওলাই আহিছে আমি ইয়াক লৈ গৈছোঁ ঠিক কৰিবৰ কাৰণে সিহঁতে গম পাইছে মানে এইটো কাৰণে আমাৰ বাধা দিছে মানে মেইন এইটো কাৰণটো পানীলৈ আহিব নোৱাৰে বহুত আৰু ইয়াতকৈও বহুত আছে মানে ইয়াত এইখিনি আমি অলপমানহে দেখা পাইছোঁ আৰু আছে এগাল সিহঁতো পাৱাৰফুল বনি যায় কিন্তু পিছত হেৰিজন নাই মাষ্টাৰজন নাই মৰি থাকিল মানে লৰেণ্টিছৰ কথা কৈছোঁ মানে এই ষ্টুডেণ্ট হয় শিকোৰ লৰেণ্টিছৰ এইবোৰ বনাব চনাব জানে আৰু লেবৰেটৰী কি কি বস্তু বনাব লাগে আৰু ই আমাক বনাই কৰি দি থাকিব এতিয়া আমাক ইগনিফায়াৰটো বনাব দিলে নাই ইগনিফায়াৰটো আমি এনেকৈ কাম কৰিলোঁ নাই কাম কৰিব তাৰ আমি মানে য'ত জুই চুই জ্বলাব পাৰি আমি তাত জুই কৰা জ্বলাব পাৰি ইগনিফায়াৰ হোৱাত আৰু আমি জুই নমাবও পাৰোঁ সেইটো আমি বনাম পিছত মানে কিছুমান এনিমিক মাৰিবৰ কাৰণে আমি তেনেকৈ ইউজ কৰিম এই জুইৰ সহায়তে আমি এনিমিক মাৰিব লাগিব কাৰণ এই ফাইটাৰ নাই আৰু টোৰাল চলে চলাব নোৱাৰেতো শিলগুটি লৈ অকল এনিমিক যোনে হেলমেট নিপিন্ধে আমি সিহঁতকহে মাৰিব পাৰিম মানে গাৰ্ড চাৰ্ট পিন্ধি থকাবিলাককতো আমি মাৰিবলৈ বেলেগ টেকনিক ইউজ কৰিব লাগিব না সেইটো কাৰণে আমি মানে পিছত পাম আৰু কিছুমান ৱেপন ঠিক আছে এইটো পৰা দেখিনি শেষ কৰি দিলোঁ নেক্সট আমি এই তাৰ ডিঙিত যে এইবোৰ কিবা কিবি হৈছে নাই এইবোৰ গোটেই মুখখন পিছত আহিব লাহে লাহে ইম্প্ৰুভ হৈছে না গোটেই বডিত তেনেকৈ আহি আছে আৰু